সুরাত মগন দিন রাতে সরকারি কার্যালয়ত সুরার ঘাটি সুরার রাগিত মাতিয়ে বালিয়ে তিনি লুটি মাতাল একাউন্টেন্ট স্যার ধ্রুবজ্যোতি এই দৃশ্য ধেমাজি জেলাৰ জোনাইস্থিত মহকুমা পশুপালন পশু চিকিৎসা বিষয়াৰ কাৰ্যালয়ৰ মজিয়াত পৰি থকা এইগৰাকী গাণনিক বিষয়া ধ্ৰুৱজ্যোতি শইকীয়া প্ৰতিদিনে কাৰ্যালয়লৈ সুৰাৰ ৰাগিত মাতাল হৈ আহে একাউণ্টেণ্ট গৰাকী চৰকাৰী কাম কাজ কৰাৰ হুচ নাথাকে শইকীয়াৰ দেহত কামৰ পৰিৱৰ্তে কাৰ্যালয়ত নিতৌ কৰে ভাওনা এয়া কাৰ্যালয়ৰ বাৰাণ্ডাৰ দৃশ্য হাতত বিয়েৰৰ বটল লৈ মুক্তভাৱে কথা বতৰা পাতে এইগৰাকী গাণনিক বিষয়াই কোনো লোকে এই বিষয়ত প্ৰতিবাদ কৰিলেই হাতত তুলি লয় চেণ্ডেল মুখত অশ্লীল গালি গালাজ সুৰাৰ ৰাগিত মাতাল হৈ থকা অসম চৰকাৰৰ দৰমহা খাই থকা এইগৰাকী কৰ্মচাৰীক সোধা প্ৰশ্নৰ উত্তৰ আৰু উভত গুৰে নচা শুনিলে এতিয়া এনেকৈ চলিছে ৰাজ্যৰ এটা গুৰুত্বপূৰ্ণ বিভাগ দীৰ্ঘদিনে তাণ্ডৱ চলোৱা ডেম কেয়াৰ ধ্ৰুৱজ্যোতিক নাকি লগাব পাৰিবনে বিভাগীয় কৰ্তৃপক্ষই সেয়া হ'ব লক্ষণীয় জুনাইৰ পৰা প্ৰাণজিৎ দলৰ ৰিপৰ্ট প্ৰাগ নিউজ